হেল্ল' ফ্ৰেণ্ডছ, জি এল পি ষ্টাডিজ চেনেলটোলৈ আপোনালোকক আকৌ ৱেলকাম জনাইছোঁ। ইয়াৰ আগতে হাইস্কুল ডেটৰ চৰ্যাপদৰ যিটো টপিকছ আছিল, ইয়াৰে আমি 20 ছিলেক্টেড কুৱেশ্যন ডিছকাছ কৰিছোঁ। আজি আকৌ 20 ছিলেক্টেড কুৱেশ্যন আমি আপোনালোকক আগবঢ়াম। তো গতিকে ভিডিঅ'টো শেষ নহ'লৈকে চাই থাকিব। ইয়াৰে 20 আগতে দিছিলোঁ, ইয়াৰে 21ৰ পৰা ষ্টাৰ্ট কৰিম। ইয়াৰে 21 21 নম্বৰ প্ৰশ্নটো হ'ল, মধ্যযুগৰ অসমীয়া গদ্য সাহিত্যৰ উল্লেখযোগ্য নিদৰ্শন কি? কত দি আছে আধুনিক সাহিত্য, খত দি আছে বুৰঞ্জী সাহিত্য, গত দি আছে পুৰণি সাহিত্য আৰু ঘত দি আছে এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, বুৰঞ্জী সাহিত্য। এইটো ইয়াৰে শুদ্ধ উত্তৰ। তাৰপিছত নেক্সট কুৱেশ্যনটো, কুৱেশ্যন নম্বৰ 22, বুৰঞ্জীৰ গদ্যত কি উপভাষাৰ নিদৰ্শন পোৱা যায়? ক দি আছে গোৱালপৰীয়া উপভাষা, খ কামৰূপী উপভাষা, গ অপৰৰ দুয়োটাই আৰু খ দি আছে এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, কামৰূপী উপভাষা। কুৱেশ্যন নম্বৰ 23, তলত দিয়া গদ্যৰ নিদৰ্শনটো কৰ পৰা তুলি লোৱা হৈছে? ইয়াতে এটা গদ্যৰ নিদৰ্শন দিছে, কৈছে এইটো কৰ পৰা তুলি লোৱা হৈছে। তাকে শুনি লক্ষ্মী নাৰায়ণে দিলাক খেদি আহিল, বংগালে খাওবাক নপাই গড়ৰ ভিতৰতে হুখাই মৰে, তাহানাৰ মুখত আহনাৰ সংগে তেৱে গুৱাহাটীত ধৰিলে যায় আৰু অজ্ঞানত মৰি চা। এই গদ্য নিদৰ্শনটো কৈছে কৰ পৰা তুলি দিয়া হৈছে। ইয়াতে কত দিয়া আছে আধুনিক গদ্যৰ পৰা, খ দিয়া আছে বুৰঞ্জীৰ পৰা, গ দিয়া আছে ৰোমাণ্টিক কবিতাৰ পৰা, খ দিয়া আছে অপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, এইটো বুৰঞ্জীৰ পৰা উঠাই দিয়া হৈছে। তাৰপিছত নেক্সট কুৱেশ্যন লৈ একবাৰে, কুৱেশ্যন নম্বৰ 24, কোন সময়ত কমতাব্ৰত সাহিত্য সৃষ্টি হয়? ক দশম শতিকাত, খ নৱম শতিকাত, গ একাদশ শতিকাত, ঘ ঊনৈশ শতিকাত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ক, দশম শতিকাত। ইয়াৰ পিছৰ কুৱেশ্যন, কুৱেশ্যন নম্বৰ 25, কামৰূপী উপভাষাটো অসমৰ বাহিৰৰ কোনখন ঠাইত প্ৰচলিত আছিল? আমাৰ যিটো কামৰূপী ভাষা আছে, এইটো অসমৰ বাহিৰৰ কোনখন ঠাইত প্ৰচলিত আছিল? ইয়াতে কৈছে বাংলাদেশৰ ঢাকা, খত দিয়া আছে বেংগল, গ বিহাৰৰ পূৰ্ণিয়া জিলা, খত দিয়া আছে আটাইকেইটা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বিহাৰৰ পূৰ্ণিয়া জিলা। কুৱেশ্যন নম্বৰ 26, উপভাষা কাক বোলে? উপভাষা ডেট মিন্স সাব লেংগুৱেজ। ক প্ৰচলিত ভাষাক, খ ভাষাৰ আঞ্চলিক ৰূপক, গ স্থানীয় ভাষাক, ঘ দি আছে আটাইকেইটা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, ভাষাৰ আঞ্চলিক ৰূপক। তাৰপিছত কুৱেশ্যন নম্বৰ 27, ভাষাৰ অখণ্ডতা ৰক্ষাত কোনে প্ৰধান ভূমিকা লয়? সাহিত্যিকে, প্ৰবন্ধকাৰসকলে, অপৰৰ দুয়োটাই, অপৰৰ দুয়োটাই ডেট মিন্স ক আৰু খক বুজোৱা হৈছে, ঘত দিয়া আছে এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ক, সাহিত্যিকে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 28, ভাষাৰ অখণ্ডতা ৰক্ষাৰ ক্ষেত্ৰত ভূমিকা লোৱা এটা উপাদান হ'ল, ক সাহিত্যৰ সুবিধা, খ যাতায়াতৰ সুবিধা, গ শিক্ষানুষ্ঠানৰ সুবিধা। স্পেলিংটো অলপ মিষ্টেক হৈছে ইয়াৰ কাৰণে, চৰি। ঘ অপৰৰ গটেইবোৰ। 28ৰ শুদ্ধ উত্তৰটো হ'ব ঘ, অপৰৰ গটেইকেইটা। তাৰপিছত কুৱেশ্যন নম্বৰ 29, মান্য ভাষাৰ সৃষ্টি হয় গোৱালপৰীয়া উপভাষাৰ পৰা, কামৰূপী উপভাষাৰ পৰা, উপভাষাৰ পৰা, ঘত দি আছে এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব উপভাষাৰ পৰা।
নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 30, উপভাষাৰ পৰা সৃষ্টি হোৱা এটা মান্য ভাষা হ'ল বাংলা, খৰাভা, গ মিচিং, খ হ'ল অসমীয়া। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, অসমীয়া। কুৱেশ্যন নম্বৰ 31, উপভাষা এটাই মান্য ভাষাৰ স্বীকৃতি লাভ কৰাৰ মাধ্যমবোৰ হ'ল ৰেডিঅ', বাতৰি কাকত, ৰাজহুৱা সভা, খ দি আছে আটাইকেইটা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ঘ, আটাইকেইটা। কুৱেশ্যন নম্বৰ 32, সাংস্কৃতিক কেন্দ্ৰৰ পৰিৱৰ্তনে সৃষ্টি কৰা এটা মান্য ভাষা হ'ল বড়ো, তিৱা, অসমীয়া, খ দি আছে হিন্দী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অসমীয়া। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 33, শংকৰদেৱৰ ৰচনাত কোন জিলাৰ ভাষাৰ নিদৰ্শন পোৱা যায়? গোৱালপৰীয়া, কামৰূপ, বৰপেটীয়া, এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, বৰপেটীয়া। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 34, অসমীয়া ভাষাৰ এটা উপভাষা হ'ল গোৱালপৰীয়া উপভাষা, কামৰূপী উপভাষা, অপৰৰ দুয়োটা, ডেট মিনচ ক আৰু খ, খ দি আছে, এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব খ, কামৰূপী উপভাষা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 35, অসমীয়া ভাষালৈ উল্লেখযোগ্য বৰঙণি জগোৱা ভাষাটো হ'ল বড়ো ভাষা, তিৱা ভাষা, অসমীয়া ভাষা আৰু হিন্দী ভাষা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ক, বড়ো ভাষা। তাৰপিছত কুৱেশ্যন নম্বৰ 36, আহোম ৰজাসকলৰ তত্বাৱধানত সাংস্কৃতিক কেন্দ্ৰৰূপে পৰিগণিত হোৱা ঠাইডোখৰ হ'ল মৰিগাঁও, শিলচৰ, শিৱসাগৰ আৰু যোৰহাট। 36ৰ শুদ্ধ উত্তৰটো হ'ব যোৰহাট। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 37, দক্ষিণ পাৰত চলা উপভাষাটো ব্যৱহাৰ হয় মৰিগাঁও, শিলচৰ, শিৱসাগৰ আৰু ছয়গাঁও। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ছয়গাঁও। কুৱেশ্যন নম্বৰ 38, অসমৰ নামনি অঞ্চলত গঢ়ি উঠা সাহিত্য সংস্কৃতিৰ কেন্দ্ৰস্থলীত হ'ল শোণিতপুৰ, শিৱসাগৰ, কমতাপুৰ, খ দি আছে, এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কমতাপুৰ। ইয়াৰ পিছৰ কুৱেশ্যন, কুৱেশ্যন নম্বৰ 39, কামৰূপী উপভাষাৰ পৰিসৰ কমি উপভাষালৈ পৰিৱৰ্তিত হয় দশম শতিকাত, দ্বাদশ শতিকাত, পঞ্চম শতিকাত, খ দি আছে 17 শতিকাৰ পিছত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 17 শতিকাৰ পিছত। তো এইখিনি আছিল হাইস্কুল ডেটৰ চৰ্দাপাতৰ যিটো টপিকছ আছিল, ইয়াৰে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন, এইটো পাৰ্ট টু। আপোনালোকৰ যদি চি টেটৰ ৰিলেটেড কিবা মেথামেটিক্স, ই ভি এছ কিবা কুৱেশ্যন লাগে, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আপোনালোকৰ কাৰণে আমি ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম। আপোনালোকে যদি চেনেলটোত নতুন আহিছে, চেনেলটোক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।